Hello friends, welcome to my YouTube channel Prodhani. আৰু আজি মই লৈ আহিছো এটা simple makeup tutorial. যদি আপুনি beginner হয় আৰু নতুনকৈ কলেজ ষ্টাৰ্ট কৰিছে বা কৰিব তেতিয়া হলে ভিডিওটো আপোনাৰ কাৰণে স্পেশাল হ'ব। যেহেতু বহুতে মেকআপ কৰি ভাল পায় বাট কৰ পৰা আৰু কেনেকৈ ষ্টাৰ্ট কৰিব সেইটো বস্তু নেজানে। সো মই অলপ চেষ্টা কৰিছো আপোনালোকক মোৰ এই মেকআপ লুকটো দেখুৱাবলৈ। তেতিয়া হলে বলক ভিডিওটো আৰম্ভ কৰো। সকলে মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই যেতিয়া নতুন নতুন ভিডিঅ'বোৰ আপলোড কৰো আপুনি সোনকালে বৰ্তমান মই মুখখন ধুনীয়াকৈ ফেস ওয়াশ কৰি আহিছো আৰু মেকআপ কৰাৰ আগতে ধুনীয়াকৈ ফেস ওয়াশ কৰি নিজৰ লিপছত অলপমান লিপ বাম লগাই ল'ব লাগে। এতিয়া মই প্ৰাইমাৰ হিচাপত ইউজ কৰিম এলোভেৰা জেল। মই ইয়াতে পতঞ্জলি এলোভেৰা জেল ইউজ কৰিছো, আপুনি যিকোনো কৰিব পাৰে নহলে বা প্ৰাইমাৰো ইউজ কৰিব পাৰে। Are you all my personal dreams? So our primer লগোৱাত হৈ গল। এতিয়া মই এজ এ ফাউন্ডেশন হিচাপত ইউজ কৰিম লেকমি 925 CC ক্ৰীম। যদিহে আপুনি ডেইলি মেকআপ কৰে তেতিয়া হলে আপুনি ফাউন্ডেশন ইউজ নকৰি লেকমি CC ক্ৰীম নহলে বা বিবি ক্ৰীম ইউজ কৰিলে বেছি ভাল। এতিয়া আমি গোটেই মুখখনত ডেপ ডেপ কৰি এনেকৈ লগাই লম। এতিয়া এটা বিউটি ব্লেন্ডাৰৰ সহায়ত আমি গোটেইখিনি ফাউন্ডেশন ব্লেন্ড কৰি লৈ লম। মনত ৰাখিব বিউটি ব্লেন্ডাৰটো ইউজ কৰাৰ আগতে ভালকৈ পানীত ধুই লৈ কাপোৰ এটা দি চেপিহে আমি ইউজ কৰিব লাগে। তেতিয়া যিখিনি আমাৰ এক্সট্ৰা প্ৰডাক্ট বিউটি ব্লেন্ডাৰত লাগি থাকে সেইখিনি আমাৰ মেকআপটো দেখাত কেকি টাইপৰ নবনায়। So friends, foundation লগোৱা হৈ গল। এতিয়া নেক্সট স্টেপত আহিছো আই মেকআপ। যেহেতু ডেইলি মেকআপ হয় সো সিম্পলকৈ কৰিব লাগিব, সেইকাৰণে মই নিজৰ ফিংগাৰৰ সহায়েৰে এনেকৈ এটা লাইট কালাৰৰ শেড লৈ এনেকৈ লগাই লম। আপোনালোকে নিজৰ পছন্দৰ যিকোনো শেড লগাব পাৰে। এটা ধুনীয়া লাইট পিংক কালাৰ হয়। So friends, eye makeup complete hol. এতিয়া আমি লগাম মাস্কাৰা আৰু মাস্কাৰা মই লগাই আছো waterproof মাস্কাৰা। আৰু এতিয়া লাইটকৈ অলপ ব্লাছেছ ইউজ কৰিম। যদিহে আপোনালোকে ভাবে তেতিয়াহলে ইউজ কৰিব পাৰে আৰু নহলে এইটো স্কিপ কৰিব পাৰে। মই লাইট পিংক কালাৰ লৈ অলপমান এনেকৈ লগাই ল'ম। সো আমাৰ ব্লাছেছ কমপ্লিট হল। এতিয়া মই ইউজ কৰিম সকলো ছোৱালীৰে ফেভাৰিট মই জনাত হাইলাইটাৰ। আৰু ইয়াৰ পৰা মই লাইট পিংক কালাৰ শেডটো লৈ অলপমান এনেকৈ লগাই ল'ম। আৰু হাইলাইটাৰটো মোৰ ফেভাৰিট হয় আৰু বেছিভাগ ছোৱালীৰে এই প্ৰডাক্টটো বহুত বেছি ফেভাৰিট হয়। So friends,
এতিয়া মই লগাম আইলাইনাৰ আৰু আইলাইনাৰ লগোৱাৰ আগতে এক্সট্ৰা প্ৰডাক্টখিনি এনেকৈ উলিয়াই ল'ব লাগে তেতিয়া আমাৰ লগোৱাত অসুবিধা নহয় So friends, eyeliner logo complete hol. Etia last eta thaki gol lipstick. Aru simple makeup log khare light pink nohole ba red color or lipstick logale match kore. So bhalke milai lobo lagibo lipstick or color tu. Moi yate red color logai dekhai disu aru sabo pare yate iman dhuniya eta glowing ahi gol. So friends, এইটোৱে আছিল মোৰ আজি মেকআপ টিউটোৰিয়েল আপোনালোকৰ কেনেকুৱা লাগিল আজিৰ এই লুকটো মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি এই ভিডিওটো ভাল লাগিলে তেতিয়াহলে ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়াহলে আকৌ লগ পাম এটা নতুন ভিডিওৰ সৈতে আজিৰ কাৰণে বাই বাই